ইলেক্টৰ্ছ ভেৰিফিকেশ্যন প্ৰগ্ৰাম যেটো চলি আছে যদি আপুনি এতিয়ালৈকে আপোনাৰ বা আপোনাৰ পৰিয়ালৰ কোনো সদস্যৰ ভোটাৰ আইডি কাৰ্ডখন ভেৰিফাই কৰিব পৰা নাই বা কৰা নাই তেতিয়াহ'লে আপুনি আই বটনত ক্লিক কৰি মই আপলোড কৰা ভিডিঅ'ছ আপুনি ভেৰিফাই কৰিব পাৰিব বা ইয়াৰ লিংক মই ভিডিঅ' ডেছক্ৰিপশ্যনত দিছোঁ আপুনি সেইটো ভিডিঅ' চাব মই সম্পূৰ্ণ 20 মিনিট এটা ভিডিঅ' বনাইছোঁ আৰু মই ষ্টেপ বাই ষ্টেপ দেখুৱাই দিছোঁ আপুনি কেনেকৈ ৰেজিষ্টাৰ কৰিব কেনেকৈ সেল্ফ ভেৰিফিকেশ্যন কৰিব কেনেকৈ ফেমিলি মেম্বাৰ এড কৰিব তেখেতৰ কাৰণে কেনেকৈ ডকুমেণ্ট আপুনি আপলোড কৰিব সম্পূৰ্ণ প্ৰচেছ এটা মই দেখুৱাই দিছোঁ আপুনি আপোনাৰ নিজৰ মোবাইলতে একেটা প্ৰচেছ আপুনি সম্পূৰ্ণ কৰিব পাৰিব আৰু ভেৰিফিকেশ্যন প্ৰচেছটো আপুনি কমপ্লিট কৰিব পাৰিব আপুনি ভিডিঅ' চাই আপুনি নিজৰ মোবাইলতে কৰিব পাৰিব এতিয়া ফ্ৰেণ্ডছ কথাটো হ'ল যে OTP সেন্ড কৰাৰ পিছত OTP নাহে Nvsp ৰেজিষ্টাৰ কৰোঁতে এইটো সমস্যা মই নিজেও এবাৰ সন্মুখীন হ'ব লগা হৈছিলে যোৱাকালি ইয়াৰ পিছত মই কল কৰিছিলোঁ হেল্পলাইন নাম্বাৰত তেখেতে কৈছে যে কেতিয়াবা ক্ৰোম ব্ৰাউজাৰত প্ৰব্লেম হয় ফায়াৰফক্স ব্ৰাউজাৰটো মোক ইউজ কৰিবলৈ কৈছিলে তো মই ফায়াৰফক্স ব্ৰাউজাৰটো গৈ চেম মই OTP সেন্ড কৰিছিলোঁ কিন্তু মোৰ মোবাইলত OTP অহা নাছিলে মই 2-3 বাৰ ট্ৰাই কৰিছিলোঁ তথাপিও মোৰ মোবাইলত OTP অহা নাছিলে ইয়াৰ পিছত মই আজি ৰাতিবাৰ মই ট্ৰাই কৰিছিলোঁ মোবাইলতে মই OTP সেন্ড কৰিছিলোঁ দেখিছোঁ লগে লগে OTP আহি গৈছে মই এবাৰ দুবাৰ নহয় মই 3বাৰ ৰিসেন্ড ক্লিক কৰিছিলোঁ 3বাৰ মোবাইলত OTP আহিছে এতিয়া দেখা গৈছে যে যদি ৰাতি ট্ৰাই কৰা হয় তেতিয়াহ'লে মোবাইলত OTP আহে আৰু যদি আপুনি এইটো মানে সমস্যাত সন্মুখীন হৈছে তেতিয়াহ'লে আপুনি ৰাতি আপুনি আপোনাৰ মোবাইলত OTP সেন্ড কৰিব নিশ্চয় OTP আহিব আপুনি ৰেজিষ্টাৰ কৰি লাগিলে ৰাখি দিব আৰু দিনত আপুনি প্ৰচেছটো সম্পূৰ্ণ কৰিব পাৰিব বা আপুনি প্লে ষ্ট'ৰৰ পৰা ভোটাৰ হেল্পলাইন যেটো এপছ আছে আপুনি এপছটো আপুনি ইনষ্টল কৰি আপুনি এপছৰ জৰিয়তে আপুনি আপোনাৰ ভেৰিফিকেশ্যন প্ৰচেছটো আপুনি সম্পূৰ্ণ কৰিব পাৰিব Nvsp মই দেখুৱাই দিছিলোঁ আপুনি সেম প্ৰচেছত আপুনি ভোটাৰ হেল্পলাইন যেটো এপছ আছে আপুনি এপছটো এনেকুৱা কৰিব পাৰিব ভেৰিফিকেশ্যন প্ৰচেছটো সম্পূৰ্ণ তো ফ্ৰেণ্ডছ আজিৰ এই ভিডিঅ'টো মই আপোনাক এইখিনি কথা ক'ব বিচাৰিছোঁ যদি আপুনি OTPৰ প্ৰব্লেমত আছে তেতিয়াহ'লে আপুনি ৰাতি ট্ৰাই কৰিব আপোনাৰ মোবাইলত OTP আহি যাব ৰাতি 10টাৰ পিছত বা 12টাৰ পিছত OTP আহি যাব আৰু দিনত আপুনি আপোনাৰ প্ৰচেছটো সম্পূৰ্ণ কৰিব পাৰিব তো ফ্ৰেণ্ডছ ভিডিঅ' সকলোকে চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ কালি আকৌ লগ পোৱাৰ আশা যিমতে সামৰণি মাৰিলোঁ থেংক ইউ